নমস্কাৰ, অংকিতাৰ পাকঘৰলৈ স্বাগতম জনাইছোঁ সকলোকে। আজি লৈ আহিছোঁ চিলি চিকেন আৰু এই চিলি চিকেন ৰেচিপিটো বহুত ইজি হয়। তাৰ বাবে আমাক লাগিব চিকেন। এয়া চিকেন লৈছোঁ মই আৰু তাতে মই ৰেড চিলি পেষ্ট দিছোঁ। মই ঘৰতে বনাই থৈছিলোঁ। এতিয়া দিছোঁ এয়া জালুক কম বেছি পৰিমাণে এড কৰিব পাৰে আৰু লগতে এয়া মই সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু লগতে মই এতিয়া ইয়াত চয়া চচ দিম। এয়া চয়া চচ দিছোঁ। এয়া দিছোঁ আদা নহৰু পেষ্ট। ময়দা দিছোঁ। ময়দা এয়া 2 চামুচ দিছোঁ। এয়া 3 চামুচ আৰু এইখিনি এতিয়া ভালদৰে হাতেৰে সানি ল'ম। যিহেতুকে মাংসখিনি আমি ফ্ৰাই কৰিম, সেইবাবে গোটেই ইনগ্ৰিডিয়েণ্টছখিনি যাতে ভালদৰে তাত লাগি যায়, ভালদৰে মিক্স কৰি ল'ব লাগিব। আৰু মই কোনো ধৰণৰ পানী এড কৰা নাই। যিখিনি তাত মছলা আছিলে সেইখিনিৰেই মিক্স কৰিছোঁ। এতিয়া এখন কেৰাহীত মই ৰিফাইন অইল লৈছোঁ। ৰিফাইন মই 2 পৰা 3 চামুচ লৈছোঁ ডাঙৰ চামুচেৰে। আৰু এইখিনি ভালদৰে গৰম হ'বলৈ দিছোঁ। তেলটো অকণমান কমা নিচিনা লাগিলে তাৰ বাবে মই আৰু অকণমান দি দিছোঁ। আৰু এতিয়া যিখিনি মাংস আছিলে চিকেনখিনি, সেইখিনি মই এপিচ কৰি ফ্ৰাই কৰি ল'ম। মাংসটো ভিতৰৰ পৰা সিজালৈকে মই ফ্ৰাই কৰিম আৰু ল' হাই এনেদৰে কৰি থাকিম। হাই কৰি পেলাই এৰি দিব নালাগে, নহ'লে জ্বলি যাব পাৰে, কাৰণ ময়দাৰ কোটিং আছে ইয়াত। এইখিনিত এতিয়া বহুত সুন্দৰ ৰং এটা আহিব আৰু এনেদৰে মই লুটিয়াই লৈছোঁ। এটা ছাইড সিজিবলৈ দি আনটো ছাইডো এনেদৰে দিছোঁ। লগে লগে মই লুটিয়াই দিয়া নাই। এইখিনি ফ্ৰাই কৰোঁতে 3-4 মিনিট লাগি গৈছে মোৰ। এইখিনি ফ্ৰাই হৈ গৈছে। মই এতিয়া এইখিনি উলিয়াই ল'ম, এক্সট্ৰাকৈ থৈ দিম। আৰু এটা বাতিত মই পানী আধা বাতি লৈছোঁ আৰু তাতে মই এতিয়া কৰ্ণফ্ল'ৰ দিম। যিহেতুকে চিলি চিকেনৰ যিটো গ্ৰেভি হয় সেইটো কৰ্ণফ্ল'ৰৰ পৰাই হ'ব। এয়া কৰ্ণফ্ল'ৰ দিছোঁ মই আৰু এইখিনি ভালদৰে এখন চামুচেৰে মই ভালদৰে মিক্স কৰি লৈছোঁ। আৰু লগতে মই এয়া চয়া চচ দি দিছোঁ অকণমান আৰু এইখিনি ভালদৰে মই মিক্স কৰিছোঁ।
চিলি চিকেনৰ বাবে আমাক অলপমান ভেজিটেবলছৰ দৰকাৰ হ'ব। মই ইয়াত গাজৰ, কেপচিকাম, পিঁয়াজ, জলকীয়া আৰু নহৰু লৈছোঁ। আৰু সেই একেখিনি অইলতে মই এয়া নহৰুখিনি দি দিছোঁ প্ৰথমতে। এনেদৰে নহৰুখিনি সৰু সৰুকৈ কাটি ল'ব লাগিব। আৰু ৰিফাইনত মই নহৰুখিনি প্ৰথমতেই দিছোঁ, অকণমান ফ্ৰাই কৰি ল'ম। যিহেতুকে এনেদৰে নহৰুখিনি ফ্ৰাই কৰি ল'লে ভাল হয়। ভেজিটেবলছ এইবোৰ নাথাকিলেও বেলেগো এড কৰিব পাৰে। এয়া মই পিঁয়াজ দিছোঁ। পিঁয়াজখিনিও মই মিডিয়াম ফ্লেমতে লৈ লৈছোঁ আৰু এইখিনি ভালদৰে অকণমান ফ্ৰাই কৰি ল'ম। বেছি ফ্ৰাই কৰিব নালাগে। আৰু লগতে এয়া আদা আৰু নহৰু যিটো পেষ্ট আছিলে সেইটো অকণমান দিছোঁ, বেছি দিয়া নাই, কাৰণ মই আগতেই মাংসখিনিত এড কৰিছিলোঁ। খালি সোৱাদটোৰ বাবেহে মই এড কৰিছোঁ। আৰু পিঁয়াজখিনিও বেছি ভাজিব নালাগে, কাৰণ যিটো ক্ৰাঞ্চিনেছ এটা থাকিব লাগে সেইটো চিলি চিকেনত নাথাকিলে খাই ভাল নালাগিব। আৰু এইখিনি 2 মিনিট মই ভাজি ল'ম। ভাজি লৈ এতিয়া মই ইয়াত এড কৰিম গাজৰ এড কৰিছোঁ। গাজৰখিনি যিকোনো ষ্টাইলতে কাটি ল'ব পাৰে। মই এনেদৰে ট্ৰায়েংগল শ্বেপত কাটি লৈছোঁ। আৰু লগতে মই এয়া গ্ৰীণ চিলিও দি দিছোঁ। জলকীয়া যোনে কম বেছি পৰিমাণে খায় তেনেদৰে এড কৰিব পাৰে। আৰু এইখিনি অকণমান ফ্ৰাই কৰি ল'ম। গাজৰটো অকণমান সময় লাগিব বাবে মই প্ৰথমতেই দি দিছোঁ। আৰু কেপচিকামটো একেবাৰে শেষত দিম, অকণমান ফ্ৰাই কৰাৰ পাছতেই। এয়া কেপচিকামখিনি দি দিছোঁ। যিহেতুকে পিঁয়াজ আৰু গাজৰখিনি ভজা হৈ গৈছিলে, কেপচিকামখিনি দি মই অকণমান ভাজি ল'ম। আৰু এতিয়া মই এই চিকেন যিখিনি ভজা হৈ আছিলে সেইখিনি মই ইয়াত এড কৰি দিছোঁ। বেছি টাইম নালাগে চিলি চিকেনটো। চিলি চিকেন যিকোনো পোলাও হওক, নহ'লে ৰুটি, নান, পুৰি চবৰে লগতে খাব পাৰে। খুবেই সহজ হয় ৰেচিপিটো। আৰু এইখিনি মই এতিয়া অকণমান টাইম এনেদৰে মিক্স কৰি ল'ম, যাতে চিকেন আৰু কেপচিকাম যিখিনি ভেজিজ আছে গোটেইখিনিৰ লগত এড হৈ যায় ভালদৰে। আৰু 2 মিনিটমানৰ সময়ৰ পাছতে মই এতিয়া ইয়াতে কৰ্ণফ্ল'ৰ আৰু চয়া চচৰ যিটো মই বনাই থৈছিলোঁ এটা পেষ্ট, সেইটো মই দি দিছোঁ। পানী মই এতিয়া আৰু বেলেগকৈ এড কৰা নাই, যিখিনি আছিলে সেইখিনি দিছোঁ, কাৰণ এইখিনি এতিয়া গ্ৰেভি হ'ব। আৰু এনেদৰে মই ভালদৰে মিক্স কৰিছোঁ। আৰু অলপ পাছতে এইখিনি ঠিক হ'ব। এয়া অকণ ডাঠ হৈ গৈছে। আৰু চিকেনখিনি যিহেতুকে মই আগতেই ফ্ৰাই কৰা হৈ আছিলে, সেইকাৰণে সিজিয়ে আছিলে। জাষ্ট গ্ৰেভিটোৰ কাৰণে চিকেনখিনি আৰু ধুনীয়াকৈ সিজি গৈছে। এনেদৰে 3 মিনিটৰ পাছত মই এয়া নিমখ অকণমান এড কৰিছোঁ। চাব লাগিব, যাতে চয়া চচো আছে সেইকাৰণে টেষ্ট কৰি অকণমান চাই ল'ব নিমখটো। চয়া চচত নিমখ থাকে অলৰেডি, আৰু আগতেও মই নিমখ দিছিলোঁ। এয়া চিকেনখিনি প্ৰায় হৈ গৈছে আমাৰ। ভালদৰে এটা মিক্স দি ফ্লেমটো হাই আৰু ল' কৰি থাকিব। আৰু ওপৰত মই এয়া ধনিয়া পাত অলপ ছটিয়াই দিছোঁ, মিহিকৈ কুটি লোৱা হৈ আছিলে। আৰু এইখিনি অকণমান মিক্স কৰিছোঁ। টমেটো চচ যদি দিয়ে দিব পাৰে, মই টমেটো চচ নিদিয়াকৈ বনাইছোঁ।
অকণমান বইল কৰি এয়া আমাৰ চিলি চিকেন ৰেডি হৈ গ'ল। বিৰাটেই ভাল পাব খাই, এবাৰ ট্ৰাই কৰি চাবচোন আৰু কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব। খুবেই ইজি, ঘৰতে থকা বস্তুৰ পৰাই বনাব পাৰিব, বেছি ইনগ্ৰিডিয়েণ্টছ নালাগে। যদি ভাল পালে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আকৌ এটা নতুন ৰেচিপি লৈ আহিম। নমস্কাৰ।